নহ'লে পৰীক্ষাত পাছ কৰিলে কিন্তু তাৰ দেখুৱাব লাগিব। পাছটো কৰি মই একদম নিশ্চিত, কিন্তু স্বপ্ন পালন হ'ব চিন্তা কৰিব। ছোৱালীজনী সিমান স্মাৰ্ট নহয়। নাই, এইবাৰ টাইম পাছ কৰিব কি জানা, আমি এইবাৰ যোগ পৰীক্ষা দিব লাগিব বুলিছোঁ। তাৰ কাৰণে মুকুল ছাৰে আমাক কৈছে তোমালোক দুয়োজনে তিনি ঘণ্টা কি কৰিছে মই গম পাইছোঁ দেই। দুয়োজনে যেতিয়া পাছ কৰিবি মোৰ পাৰ্টি ডাঙৰ হৈ যাব। পাৰ্টিতে থাকিবই, পাৰ্টি কৰি ডাঙৰ কথা নহয়। পিছে দেউতাৰ চিন্তা লাগি থকা বৰ ডাঙৰ কথা। তোমাৰ কি চিন্তা? দেউতা কেইদিনমানৰ পৰা অসুখ, বহুত চিকিৎসা কৰিব কণা আৰোগ্য কৰিব জানো, নাজানো এইবাৰ ভগৱানে কি কৰে। সেইকাৰণে মই মনতে ভাবিছোঁ এইবাৰ ৰিজাল্ট দিয়াৰ পিছত আজ নকৰোঁ ৰিজাল্ট, পঢ়িলে কি হ'ব, বৰ্তমানৰ অৱস্থা দেখিলে পঢ়িবলৈ ইচ্ছা একো নাই, এইবাৰ কিবা এটা কৰিম বুলি ভাবিছোঁ। চব কি কৰে ভগৱান, নিশ্চয় কিবা এটা কাম কৰিব লাগিব, নহ'লে এনেকৈ সন্তান চলে। এশটামানক ভাল পালা, গম পাইছে না, গম পাইছোঁ সি ঘৰত ৰখি লাগে মৰুহে তাত যেনে হৈছে না, আমিও আছিলোঁ দেখোন তথাপিতো আমাৰ এনে নহয় বাপা। আপি গেলে সেনকে ঠগে খাই হেৰি কোনবা নহয় কোনবা হলিকো বিয়া কৰবয়ে, তই ইমান হেৰি কৰিব নালাগে নহয়। কেৱল তোমাৰ নহয় স্বপ্ন, মোৰো আছে আৰু দেউতাৰো আছে। এই সময়ত তোমাৰ আৰু মোৰ হৃদয়খনত কৈ দেউতাৰ হৃদয়খনতে কৈ আনক, দেউতা আজি বহুত দিনৰ পৰা অসুস্থ চলি আছে আৰু যদি এই সময়ত দেউতাৰ চিকিৎসাৰ কথা চিন্তা নকৰি তোমাৰ লগত মোৰ দুয়াৰ কথা চিন্তা কৰোঁ, দেউতাই মনত কিমান দুখ পাব। মইতো তোমাক আৰু অইন এখন পৃথিৱীলৈ গুচি যোৱা নাই, সেইটোৱে কৰিব লাগিব। তোমাৰ দেউতাৰ চিৰজীৱন অসুখ ভাল নহ'ব আৰু মই কি
চিরজীবন বিয়া নহকয় দিন স্বপ্না উচ্চ হলতে মাক হেরুয়াই আজি লোকে কাকয় বাৰু মা বুলি মাতি নাপালে আৰু এই সময়ত দেউতাই কোনো নেদেখা ঠাইলৈ যাব ওলাইছে সেইবোৰ আঘাত মোৰহে লাগিছে দেউতাৰ মৃত্যুৰ আগ মুহূৰ্তত দেউতাৰ পৰা যদি কিবা এটা আশীৰ্বাদ লয় তোমাৰ আৰু মোৰ গোটেই জীৱন সম্বাৰে কটাব নোৱাৰো তাত তোমাৰ আপত্তি কি স্বপ্ন তোমাৰ মনে কি অনুভূতি তোমাৰ মনে কি অনুভূতি স্বপ্ন দেউতাৰ অসুখটো দিনক দিনে বাঢ়ি গৈ আছে আৰু যদি আমি এই সময়ত হাত সাৱতি বহি থাকোঁ মানুহে আমাক কি বুলি ক'ব দেউতাক যদি কিবা এটা হৈ যায় সহ্য কৰিব নোৱাৰিম ককাত মই সহ্য কৰিব নোৱাৰিম দেউতাৰ কথাটোৱে আমাৰ চিৰিচি হৈছে কিয় দেউতাৰ কথাটো মই অনুভৱ নাই নহয় দেউতা চিকিৎসা কৰা আমাৰ বহুত আছে মই কি কম আৰু
দেউতাক চিকিৎসা কৰিবৰ সময় বহুত টকা বুলি কৈছিলো। মই গম পাইছো আপুনি পইচা দিয়াৰ মতলবত আছে। ৰবা হে এক বেকাৰী দিবি, যেনক পইচা দিব লাগে নালাগে এইটো আমাৰ দুয়ো মাজত আলোচনা কৰিম বুলি ভাবি আছো। এতিয়া তুমি আৰু কাম মান দিলাম নাই, তোমাৰ কামত তুমি যাব। যদি জনৰ লগত আপুনি পইচা লেটি বেটি গম পাওঁ, চাব কিন্তু বাপেকে মোক বস্তু গম পাবি। হব হব, তোমাৰ আজ্ঞা থৈ দিয়া, চাহটো লৈ আহিব যা পাগলি কৰবাত। হেল্ল, অ মুনমিনা নেকি? অ ক নাই নাই, ঠিকে আছে, হব হব, অ'কে। বাহ, বহুতে বনাইছ, বিৰাট ভাল লাগিছে। ভাল কিয় নালাগিব, মইহে বনাইছো। সেইবোৰ বাদ দে, জানকী কথা এটা হল, দেউতাক চিকিৎসাৰ নামত পইচা অলপ দিয়াই ভাল হয় নেকি? কি আপোনাৰ মই বাৰ বাৰ সেয়া কাটি কথা, হেই বুঢ়া পইচা দিয়াৰ আগতে মোক কিন্তু ঘৰৰ পৰা উলিয়াই দিবা। জোন, তুমি যে কলেজত নোযোৱা? আজি নাযাওঁ আৰু, ইমান ভাল লগা নাই। পিছে স্বপ্নৰ কেনেকুৱা খবৰ? তুমি জানা যায় মই তাক প্ৰেমৰ প্ৰস্তাৱ দিব দিনৰ পৰা কিমান ডাঙৰ ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিছো, কিন্তু তাই আজি তৎক্ষণাত দিবলৈ কিয় পাহৰি যায়? তাই যিমান বলীয়া হৈছে, তাক কোনোবাই বিয়াৰ প্ৰস্তাৱ দিছে নেকি, নে কোনোবাই প্ৰেমৰ প্ৰস্তাৱ দিছে? তাই বাদ দি যোৱা নাই সঁচা কথা, কিন্তু কোন সময়ত বাদ দি যায় এইটো মই ক'ব নোৱাৰি, এইটো কিন্তু একদম নিশ্চিত। সেয়া বাদ দিয়া নহয় জোন, সেয়া গভীৰতাহে। গভীৰতা? অঁ গভীৰতা। তাই কেনেকুৱা ছোৱালী নহয় জোন, আৰু তাই কেনেকুৱা ভুল কেতিয়াও নকৰে। কেতিয়াবা যদি তাই কেনেকুৱা ভুল কৰে, এদিন হ'লেও তোমাৰ ওচৰত ক্ষমা খুজিব লাগিব, কাৰণ তোমাৰ পৰা তাই যিমানখিনি মৰম চেনেহ প্ৰেম ভাল পোৱা পাইছে, মই ভাবোঁ অন কাৰোৰে পৰা পাব নোৱাৰে। নহয় অজয়, তাই সেইদিনা মোক যিখন চিঠিত লিখি দিলে সেইমতে তাই সম্পূৰ্ণ চেঞ্জ হৈ গৈছে, আৰু নিশ্চয় তাই মোক বাদ দি যাব এইটো কিন্তু খাটা, আৰু কোন সময়ত বাদ দি যায় সেইটো তুমিও গম নাপাব আৰু ময়ো গম নাপাম, এইটো কিন্তু একদম নিশ্চিত আছে, এইটো কিন্তু একদম নিশ্চিত। আপনাক ভাল পাৰ আগতে মই দুই আমাৰ গ্ৰীষ্ম দাগি আছে, লগতে বহুত বছৰ মই প্ৰেম কৰিছো, অ পিছত মন নাই মাৰা, মই এটা লিপষ্টিক লাগি ফেলে মোক বাদ দি দিছে, তারপরে কল হেমন্ত দাল হেমন্ত দার হে আপনি চিন্তা লাগছেন দেখুন ওলাকে লাগে সারা মানুষ ওলা হওয়া পরে যে মানুষ গাড়ি গেল বসন্ত সাই আসছিল কোথায় গাড়ি গেল তাকে করছিল আইয়ো ও হিয় হোক নি হয় ও তা নিবিষ্টি করে লাগে ফেলে তারপিছত করলু বসন্ত দাল লগত হে বসন্ত দাল আপনি চিন্তা হওয়া লাগছিল দেখুন হে সার খাওয়া সংখ্যা চাকরি করে ও তার লগত করি পিছত প্রিয় হগ্নে হয় মোর জীবন তুমি তাই অন্যের দিয়া ঘোলা দিনের দরে করে ফিরে গেছি পিছার মতো তো শান্তি পাওয়া নাই পয়সা লাগবো আসছে না অসর অসর মা সরে গেছি আসে তোমার কই দিছি টাকা সত্য মনে মনে
কোনো কথা নাই, ইয়াক অলপ খাদ্যটো ভালকৈ খোৱাবা, তাৰপিছত তোমালোকক খাদ্য লিখি দিওঁ, এখন লৈ আহিবা, বুজিছানে? ৰেডি? নাম সদন কলিতা, এজ 55। এটা কাম কৰিবা, এই তিনিটা ঔষধ লৈ আহিবা, এইটো চিৰাপ দুই টাইম খোৱাবা ভাত খোৱাৰ পিছত, হা? আৰু এইটো এইটো টেবলেট হয়, এইটো দুটাকে দুবাৰ খোৱাবা ভাত খোৱাৰ পিছত, আৰু অলপ ভাল পালে এইটো ভিটামিন লৈ আহিবা, বুজিছা? ভাল পাই যাব। হ'ব, এতিয়া নাহো। ডক্টৰ বাবু, দেউতা চিৰিয়াচ নেকি? নাই, কোনো চিৰিয়াছ নহয়। তুমি ঔষধখিনি ভালকৈ খোৱা আৰু ভালকৈ গৰম পানী ব্যৱহাৰ কৰিবা, একো কথা নাই। এতিয়া মই আহিছোঁ, আপুনি এইখিনি লৈ যাওক। নাই, ইমান পইচা মোক নালাগে। হ'ব, মই বেছি দিয়া নালাগে, নালাগে, মই 10 টকা হ'লেই হৈ যাওঁ। Meow, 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 meow
দেউতা জগত বিখ্যাত ৰজা। আৰু যদি এই সময়ত দেউতাৰ চিকিৎসাৰ কথা চিন্তা নকৰি দেউতাক মৃত্যুমুখলৈ ঠেলি দিওঁ, দেউতাৰ মনত কিমান দুখ পাব। পৃথিৱীৰ পৰা সূৰ্যটি চিৰকালৰ বাবে বিদায় হৈ যোৱা আৰু দেউতা আমাৰ মনৰ পৰা গুচি যোৱা একে কথা ভগা, একে কথা। গতিকে দেউতাক আজি মেডিকেলত নিব ওলাইছো। তুমি কিবা অলপ সহায় কৰা ভগা, তুমি কিবা অলপ সহায় কৰা। দেউতা চিকিৎসকৰ নামত মই দহ পইচা দিব নোৱাৰো, কাৰণ পইচাৰ ক্ষেত্ৰত জানিব মোক আগ্ৰহ বাজি ৰাখিছে। ককাৰ লাচিতে কৈছে দেহতকৈ গোমাই ডাঙৰ নহয়, আৰু তুমি কমকৈ নেকি ডাঙৰ নহয়। তুমি কিন্তু ভাল কাম নকৰিলা ককাৰ, তুমি কিন্তু ভাল কাম নকৰিলা। জোন জোৱাৰ আগৰ কথাটো শুনি যোৱা, তই এইখন ঘৰৰ পৰা অতি সোনকালে ওলাই দিবি, নহয় মৃত্যুৰ কাৰণে আজি ৰাখিবি। This is my last মই যোৱাৰ আগতে তোমাক কথা দিব যাওঁ, যি খনিৰ কথা মতে তুমি মোক এই ঘৰৰ পৰা উলিয়াই দিব খুজিছ, সেই খনি তোমাক এদিন আৰু খাপ খুটি মাৰিব। তুমি মই কি কৈছা, এই মুহূৰ্তত তোমাক পকেট লৈ যাওঁ। স্বপ্ন স্বপ্ন তুমি শুনে স্বপ্ন, তুমি শুনে স্বপ্ন। মোৰ দুটা টকা থাকিলে তুমি মোক চাই ভাল কথা ক'ব নোৱাৰিলে আছে।
জন তুমি এটা থাকা নাচিত জনাই দেউতার রোগটো বেশি হয়েছে হো মো পাহরে গেছিল আঙ্কুল এই দরবটো আছে নাকি আছে দিয়কচে কিমান দাম হব তিনিশ পয়সা অলপ কম আছে আপুনি আকৌ চিন্তা কৰিব নালাগে মই নেক্সট সময়ত আপোনাক দি যাম ৰাখো তোমাৰ কম আছে নহ'ব গাঁৱত মানে গাঁও নহয় নহয় চিনিটো কাটো পাওঁনে আপুনি আকৌ চিন্তা কৰিব নালাগে ভাজি দিয়ক আৰু মই যি যাম নেক্সট সময়ত নহ'ব তোমাকতো চিনি নাপাওঁ নহয় ঘৰত যাম নে নেযাম নাই নেযাম নাই মই দৰৱ নিবই লাগিব কিন্তু নিম কেনেকৈ দৰৱ পাইছা নিম সহায় কৰিব নাই মই ৰিক্সা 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 মই চলাব পাৰিম নাই মই চলাবই লাগিব মই ৰিক্সা চলাই হ'লেও দেউতালৈ দৰৱ নিব লাগিব দেউতাক বচাবই লাগিব অভাৱিত মানে অভাৱ অভাৱ মই এখন বুজি নাপাওঁ মুঠতে তই এই মুহূৰ্তত ইয়াৰ পৰা ওলাই যা ককাই তুমি ঘড়ীৰ কথা মতে সকলো চেঞ্জ হৈ গলে আৰু সেই ঘড়ী তোমাক মৃত্যু মুখলৈ ঠেলি দিব তই কিয় কথা নকবি তোর দেউতার পুত্রীয় মহ তোর দেউতার দেউতা তুমি হুই থকা দেউতা তুমি হুই থকা দেউতা মোবাইল
দেখা দেখি নাই ইটেক দিল হব দুটা কাম করু আজি পলে যাও হে তুমি পলে যাব খুব লাগিল কি খাব পারিব লাগবে সব পাগলি নলি বা পানি সে করি ও পলে গেলি কোন ঘর আহে নাকি কিছু হলে আজি না যাব পলে গেলে আমার কথা বেগ লাগব নয় ও বেগ লাগব বেগ কি লাগব লাগে আপনি আসো আসি যদি অসু কি তির গিয়া ও পয়সা লাগব আপনি বিরাট খালে ম খালে আছে রাস রাস পইসা দিলি হ কিন্তু বেলেগ লিখি লেটি লিখি দেখাব চাবি কিন্তু আপনি চিন্তা করবে নালগে আপনার অঞ্চলত মই বান্ধাৰ বান্ধাই দিছিলো তাই আপনি চিন্তাই করব নালগে আপনার অন্তরত মই পয়সা মাছ গাড়া ফুলা দিছি কিন্তু বাই বাই যা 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 উই ভাই উই ভাই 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 উই ভাই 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 উই সর্বেশ্বর ঘর আছে না ও পানি দাম শুন পিছে পানি দাম আজি নৌকা বামারে চলিল যে নৌকা বামারে চলিল মানে সর্বেশ্বর এইয়া মানে আপনি পানি জাহাজত চাকরি করিবর পরে গোটে দিন পানি পানি ঘুরি ফুর তাতে তোমার মোর খবর লই অল্প সময় নাই কথা আপনি যে কয় হেরা চাকরি হয়েছে সরকার চাকর সময়ের অভাবত সময়ের অভাব ডিঙির মাছ ডিঙির মাঝে হয়ে থাকি তাতে আকো ঘরের ঘরুয়া জামিলা হেরা পানিরা তোমার আকো কিহর সময়ের অভাব তোমার সু লড়া ছোৱালী হাল ডাঙরে হল তাতে আকো কিহর চিন্তা জামিলা হে রাখর গেছা ঘরত লড়া ছোৱালী ডাঙর হওয়া মানে ঘর চিন্তা ডাঙর
Hej, Majoni. Hej, tamulor bota khan lai aksun. Tumi thik kotha kola deha pani ram. Moro swali juni dinok dine jimane dangor hoye aise. Sinjar boja tu dangor hoye aise. A tho Majoni. Ja, ja, to tak, o, kiedy mam na ciebie? Nie, ja to chyba nie mogę. Chorok, tu panno, panno. Ej, ja to, kiedy mam ogólnie chyba, ja, ej, tak, ja, pali jeszcze. Ja. Baru mo hoy kori hoy pani ram ei bor sinchan hoy aji kei din manor pora tai khomoyot na hai kiba ta sincha kori thoka din lagise tar swali khorhon thakile khorhon kotha lo sincha koribo no hoy mo pani ram aji galir lora swali bro challa to ha ja ja bugri khade ke ja আজি কালির পিছে লড়া সোয়ালি বিলাকর মন বড় ধরিব নয় কেনে বাপো যদি তাই পিছলি যায় কারোবার মনত আবদ্ধ হয় কিবা এটা হেস্ত নেস্ত করিব লাগে এইটো পিছে মিশা নহয় অলপ চকু বান্ধি থাকিবি হেয়া পানী রাম চকু মানে মই তাইক সদাই বুঝাও যে মাজনী বেশি ঘুরা ফুরা নকরিবা সময়ত স্কুলত যাবা ভালদরে পড়া শুনা করিবা বন্ধু বান্ধবর লগত বেশি কথা বতরা নাপাতিবা পিছে নাজানো তাই এইবোৰ সহজে এৰিব নোখোজে নাজানো তাইৰ মনে কিয় নুবুজে হে ৰাহৰ গেছ হে গৰ বাদ দিয়া আজি কেইদিনমানৰ পৰা শুনি আগৰ শুনিলো ৰাজুৰ বোলে চাকৰি দিব হে ৰা পানী ৰাম চাপ তেওঁৰ চাকৰিটো গ'ল শুনিছো কিবা এপাৰ্টমেণ্ট ডুবলি কিন্তু ভগৱানৰ যি বিচাৰ বিচাৰৰ ভগৱানৰ বিচাৰৰ পাল্লাৰ কমি নাই বুজি পাইছেনে সেই ৰাজু নামৰ ল'ৰাটো চাকৰি কৰিলেও তাৰ বোৱাৰীয়ে আৰু ৰাজুৱে বাপেকক যিখিনি যন্ত্ৰণা দিছে তাত ভগৱান অসন্তুষ্ট হৈ গৈছে সেই বেচেৰা যোন নামৰ সৰু ভাই বেকাৰ একো নাই এক পইচা নাই হাতত তথাপিতো তই ইমান মৰম শুশ্ৰূষাৰে বাপেকটো মৰিয়ে গ'ল হে বে আৰু ইমান ডাঙৰ ৰজা এটা আছিলে বিখ্যাত এতিয়া যদি আমাৰ গাঁৱত ঠিক তেনেকুৱা কেতিয়াবা হাপে খোৱা মানুহ ওলাই আৰু কোনে পচাব শুনিছো বাপেকে বোলে তাক সেই ঘৰখন দি গুচি গৈছে বাৰু দিব পাৰে সৰু ল'ৰা হিচাপে সেইটো শিক্ষা দি যোৱাটো ভাল হয় যদি দি গৈছে আমাৰ ৰাইজৰো উপকাৰ হয় ঠিক আছে তেতিয়াহ'লে পানীৰাম আপোনাৰো যাবৰ হ'ল আপোনাক যাবে চাগে যাব লাগিব মোৰো সেই মৰণাটো দেখিলে আদৰীয়া কৰি থৈ আহিলো হ'ব আপুনি পিছে বেয়া নাপাব হ'ব আপোনাৰ গলে আৰু আহিবৰ সময়ে নাই মাজে মাজে আহি লগ ধৰিব বিৰাট ভাল লাগিল বাৰু ৰ'ব হে এই এক টকা লৈ যা লৈ যান খাবি এই এক টকা আৰু লৈ যান খাবি হা যা বলো চাকৰি গল বুলি ইমান মিছ হ'ব লাগে নে ইমান ৰাতি হ'ল কৰ্য সময় আছে এতিয়া ঠিকে নাই আহিব নহয় এতিয়াই মধ্যপা সময় কি মোৰ কাৰণে অকলে হৈ গল মদন নিজত আপুনি মোক সকলো কথা নক'বা আজি মোক কলে নিলি
একজন ঢুকার পর তার অপহান আর ককায়কজন চাকরি করিলে বলে দে এমন জ্ঞান নহব লাগে আর একজন বাপর পর আনিছে কাল হাবে বাহ মাতিব নি সকলি মারি উঠে তোমার লগে থাকা মলক জমা করার আসলতে ইহতে টকাহে চিনি পায় কি দুখ লগা কথা ইফালে বাপেকজন বিছনাতে পড়ে আছে ইফালে গিরে খনে বাহ কি মস্তি মারি টিভি চাই আসলতে দেউতাক ঘর ভরা প্রথমে একেবারে মূল্য মারা যায় বাপেকর মৃত্যুর কথা মনত পড়লে বড় দুখ লাগে আসলতে মানুষজন বড় প্রস্তুত থাকে জন তুমি ইয়াতে বহি আছা ভগৱানৰে লিখন যি হব লাগে হৈ গল এনেকৈ দুখ কৰিলে কি হব ভগৱানৰে লিখন নহয় অজয় তুমি নেকানি বেছো তুমি জনা বুজা লৰা হয় কি অপৰাধ কৰিছ এনেকুৱা কান্দি থাকিলে মানুহে কি বুলি ক'ব মই প্ৰেমত পৰছো তাই মোক ঠগি গেল এতিয়া মই কি কৰো তাকে চিন্তা কৰিছো ভালকা কি হৈছে অলপ বুজিয়ে কচোন তোক মই কি বুজি কম জিঅ'তাৰ লগত প্ৰেমত পৰিলো তাই মোক ঠগে গেল তাৰ নামটো বুজি কচোন তাৰ নামটো ক'লে মোৰ কথাই বুকখন শূন্য বিচ্ছিন্ন হৈ যায় তাৰ নাম থাপ্পা থাপ্পা হ'ল দিয়া ভাই তই কেনে মাছুৰি ধৰিলি নামটো শুনাৰ লগে লগে তাই মোৰো হৈছিল দে তই তাৰ লগতো প্ৰেমত পৰিছিলি আমাৰ দুখি কুঁহাৰ পেৰা দিছি তোৰ তাৰ পৰা কিবা বেছি না কি কবি তোৰ তাৰ পৰা কি নিছিনো মোৰ তাৰ পৰা পেটিকোট চিলাই কৰিম বুলি কয় তাক 100 নিছি 100 টকা নিছি ভাই কি কবি মূলত পলে যাওয়া খাটিছিল এতিয়া তাই বোলে পলে গেল ঢাকার না দোকান আর মোর লোক মোর তারপর নিছি পয়সা বেগ কিনিম বলি তা 100 টাকা নিছি এটা ভাই কি করবি এটা এটা তাই তো পলে গেছি দৌড়ে তো পয়সা তুই তো রইলে পাই নরু দুইটা বিশ্রী যাও যো ও ভাই তার তো না আমি বিশ্রী না পাও তার তারপর ঠিক পয়সা আনতে উইলে পারো তো কথা তো বুঝছে না তার তারপর আমি পয়সা আনতে উইলে পারলেও ভাল
যোন তাক বিচাৰি যাওঁ বল ছোৱালীজনীক বোলে হাতী শিকালে এতিয়া তাই মিলনপুৰতে আছে আৰু লিখিছে মিলনপুৰ নগৰৰ সৰ্বেশ্বৰ জীয়েক স্বপ্নাক হাতে হাতে দংশন কৰে আজি প্ৰায় এসপ্তাহ ধৰি বহুতো অভিনেতে সফল হ'ব পৰা নাই গতিকে তাইক যিয়ে বচাব পাৰে তেওঁক যি লাগে তাকে দিব জোস তাইক তুমি বচাব পাৰিবি কাৰণ তোমাৰ দেউতাৰা সফল ডাঙৰ ৰজা আছিল মই বচাব পাৰিম সঁচা কিন্তু মই যাওঁ কেনেকৈ কেৱল টকাৰ বিনিময়ত তাই মোক মনত কিমানখিনি আঘাত দি গৈছিল তুমিয়ে জানা যাওক গতিকে আজি মই তেনেস্থলত যাম কেনেকৈ তাই তোমাক বাদ দি গৈছে সেইটো ডাঙৰ কথা নহয় তাই নেজানে তুমিতো জানা মানুহক মৃত্যুমুখৰ পৰা ৰক্ষা কৰাটো কিমান ডাঙৰ উপকাৰ জন তোমাক মই হাজিৰ কৰি কৈছোঁ স্বপ্নক যেনে তেনে বচাব লাগে হ'ব বাৰু মই যাম কিন্তু প্ৰেমিকা হিচাপে নহয় যাওক দেউতাৰ আশীৰ্বাদ হিচাপেহে যাম দেউতাই মৃত্যুৰ আগমূৰত যে আশীৰ্বাদ দি গৈছিল মই সেই আশীৰ্বাদ হিচাপেহে যাম হ'ব বাৰু মই যাম Thank you.
আমি পারবে না, আন্যারা দুঃখ করে লাভ নাই। এই মানুষটা বড় দুঃখ করে লোক আমি পারবে না, আন্যারা দুঃখ করে লাভ নাই। এরকম যাই প্রভু, এই যে মন ছোয়ালি জনি মনে ভালো করি প্রভু, এই যে আমি কি করবো দেউতা, তুমি যাতে না থাকা দিয়া আশীর্বাদ দিয়া দেউতা। আমার এই হুম সকাল দিয়েছিল
ক্ষমা করে দিয়ে দিন।